ভাৰতবৰ্ষৰ স্বাধীন হৈছিলে আৰু পাকিস্তানৰ জন্ম হৈছিলে চৈধ্য আৰু পোন্ধৰ আগষ্টৰ মাজনিশা ভাৰতবৰ্ষৰ স্বাধীন হৈছিল পাকিস্তানৰ জন্ম হৈছিল কিন্তু পাকিস্তান যি পাকিস্তানৰ জন্ম হৈছিল মহম্মদ আলী জিন্নাৰ পৃষ্ঠপোষকতাত সেই পাকিস্তানে চৈধ্য আগষ্টৰ দিনটোত স্বাধীনতা দিৱস হিচাপে কিয় উদযাপন কৰে ই এক ডাঙৰ বিষয় ঊনৈছশ আঠচল্লিছ চনৰ পৰাই চৈধ্য আগষ্টৰ দিনটো পাকিস্তানৰ স্বাধীনতা দিৱস হিচাপে উদযাপন কৰি অহা হৈছে কিন্তু ভাৰতবৰ্ষই নিজৰ স্বাধীনতা দিৱস পোন্ধৰ আগষ্টৰ দিনাখন উদযাপন কৰে কিয় সেই প্ৰশ্নৰে উত্তৰ বিচাৰিবলৈ প্ৰয়াস কৰিছোঁ আজি ভাৰতবৰ্ষৰ স্বাধীন কৰি ভাৰতবৰ্ষক স্বাধীন কৰিবৰ কাৰণে ব্ৰিটিছ সংসদত এখন আইন প্ৰণয়ন কৰা হৈছিলে সেই আইনখনৰ নাম হৈছে দ ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট নাইণ্টিন ফ'ৰ্টি চেভেন ভাৰতৰ স্বাধীনতা আইন ঊনৈছশ সাতচল্লিছ সেই সময়ত ব্ৰিটেইন ব্ৰিটেইনৰ গ্ৰেট ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী আছিল এটলি লেবাৰ পাৰ্টিৰ প্ৰধানমন্ত্ৰী আছিলে এটলীৰ পৃষ্ঠপোষকতাতে ভাৰতবৰ্ষই স্বাধীনতা পাইছিল বোলে বহুজনে ক'ব খোজে সেই অন্য বিষয় কিন্তু সেই আইনখন প্ৰণয়ন কৰি দুখন দেশৰ জন্ম দিয়া হৈছিলে দুখন দেশক ভাৰতবৰ্ষ আৰু পাকিস্তান আৰু সেই আইনখনত উল্লেখ কৰা আছিল স্পষ্টকৈ এজ ফ্ৰম দি ফিফ ফিফটিন ফিফটিনথ ডে' অফ আগষ্ট নাইনটিন ফ'ৰ্টি চেভেন টু ইণ্ডিপেণ্ডেণ্ট ডমিনিয়ন উইল বি ছেট ইন ইণ্ডিয়া টু বি নৌন ৰেছপেক্টিভলি এজ ইণ্ডিয়া এণ্ড পাকিস্তান এই দিনটোতে ইণ্ডিয়া আৰু পাকিস্তানৰ জন্ম মূলতঃ আৰু ৰেডিঅ'টো অল ইণ্ডিয়া ৰেডিঅ'ত জন্নাই এক সেই সময়ত এক ভাষণ প্ৰদান কৰিছিল মূলতঃ নতুন দেশখনৰ যিসকল নিবাসী তেওঁলোকক উদ্দেশ্যি এক ভাষণ প্ৰদান কৰিছিল তেওঁ কৈছিলে আগষ্ট ফিফটিন ইজ দি বাৰ্থডে' বাৰ্থ অফ ইণ্ডিপেণ্ডেঞ্চ অ'ভাৰ ইন পাকিস্তান ইট মাৰ্কছ দি ফুলফিলমেণ্ট অফ ডেষ্টিনী অফ মুছলিম নেশ্যন হুইচ মেইড এ গ্ৰেইট ছেক্ৰিফাইজ ইন পাষ্ট ফিউ ইয়াৰ্ছ টু হেভ আ হোম লেণ্ড জিন্নায়ো পোন্ধৰ তাৰিখটোৱে পাকিস্তানৰ জন্মদিন বুলি তেওঁ গণ্য কৰিছিল আৰু সেই সেইধৰণে তেওঁ ৰেডিঅ'ত ভাষণ প্ৰদান কৰিছিল কিন্তু তৎসত্বেও কিয় পাকিস্তানে চৈধ্য আগষ্টৰ দিনটোত স্বাধীনতা উদযাপন কৰে ভাৰতবৰ্ষৰ এদিন পূৰ্বেই স্বাধীনতা উদযাপন কৰাৰ প্ৰৱণতা পাকিস্তানীৰ মাজত কিয় দেখা পোৱা গ'ল বহুকেইটা কাৰণ আছে কিন্তু ইয়াৰ প্ৰকৃত কাৰণ ক'তো উল্লেখ নাই কিছু থিয়ৰী বিভিন্ন বিভিন্ন ইণ্টাৰনেটত উপলব্ধ বিভিন্ন যোনজনে কিছু কিছু থিয়ৰি প্ৰকাশ কৰিছে যিবোৰ থিয়ৰীৰ যোগেদি এক বিশ্লেষণ আগবঢ়াব বিচাৰিছে কিয় চৈধ্য আগষ্টৰ দিনটোত পাকিস্তানে নিজৰ যি স্বাধীনতা দিৱস সেই স্বাধীনতা দিৱস উদযাপন কৰে প্ৰথমটো প্ৰথমটো তত্ত্ব হৈছে ৰমজান মাহ আগষ্টৰ মাহটো ঊনৈছ পোন্ধৰ আগষ্টৰ দিনটো ৰমজান মাহৰ এটা বিশেষ দিন আছিলে পোন্ধৰ আগষ্টৰ দিনটো ৰমজান ৰমজান মাহৰ শেষৰটো শুক্ৰবাৰ আছিলে আৰু চৈধ্য আগষ্টৰ দিনটো শেষৰটো বৃহস্পতিবাৰ আছিলে মোৰ ইছলাম ধৰ্মীসকলৰ কাৰণে সেই দিনটো পবিত্ৰ আৰু ইছলাম ধৰ্মী লোকসকলে যিহেতু নিজৰ কাৰণে ভাৰতৰ এচোৱা এটা অংশ ছিঙি নিজৰ কাৰণে এখন দেশ গঠন কৰিছে গতিকে তেওঁলোকে চৈধ্য আগষ্টৰ পবিত্ৰ দিনটোকে স্বাধীনতাৰ স্বাধীনতাৰ দিন বা স্বাধীনতা দিৱসৰ দিন হিচাপে গণ্য কৰ কৰাটো বিচাৰিছিল সেইকাৰণেই চৈধ্য আগষ্টৰ দিনটো পাকিস্তানৰ স্বাধীনতা দিৱস বুলি আছামে ক'ব খোজে কিন্তু লিখিতভাৱে ক'তো এই কথা উল্লেখ নাই মুখ বাগৰি এই কথা প্ৰচলিত পবিত্ৰ দিন কাৰণে ৰমজানৰ এটা পবিত্ৰ দিন কাৰণে চৈধ্য আগষ্ট বৃহস্পতিবাৰ আছিলে প্ৰথম থিয়ৰি দ্বিতীয় থিয়ৰিটো হৈছে চৈধ্য দুয়োখন দেশ স্বাধীন হৈছিলে সেই সময়ত আনডিভাইডেড ভাৰতবৰ্ষৰ অবিভক্ত ভাৰতবৰ্ষৰ গভৰ্ণৰ জেনেৰেল আছিলে মাউণ্ট বেটেন মাউণ্ট বেটেন দুয়োখন দেশৰ জন্ম হোৱাৰ সময়টোত খণ্ডটোত উপস্থিত থাকিব লাগিব গতিকে একে সময়তে তেওঁ দুয়োখন দেশৰ জন্ম হোৱাৰ সেই খণ্ডটোত উপস্থিত থাকিব নোৱাৰে তেওঁ তেৰ আগষ্টৰ দিনা এখন বিশেষ বিমানেৰে পালেগৈ কৰাচী সেই সময়ত ইছলামাবাদ পাকিস্তানৰ ৰাজধানী নাছিলে কৰাচীহে পাকিস্তানৰ ৰাজধানী আছিলে আৰু জিন্নাই কৰাচীক পাকিস্তানৰ ৰাজধানী কৰাটো বিচাৰিছিল জিন্নাৰ মৃত্যুৰ পিছত ইছলামাবাদক পাকিস্তানৰ ৰাজধানী হিচাপে ঘোষণা কৰা হৈছিল ইত্যাদি ইত্যাদি সেই অন্য বিষয় মাউণ্ট বেটেন এখন বিশেষ বিমানে তেৰ আগষ্টত পালেগৈ ক'ত কৰাচিত আৰু তেৰ আগষ্টৰ নিশা নিশা তেৰ আগষ্টৰ নিশা চৈধ্য আগষ্টৰ দিন তেৰ আৰু চৈধ্য আগষ্টৰ মাজনিশা কনষ্টি পাকিস্তানৰ কনষ্টিটিউণ্ট এচেম্বলিত মহম্মদ আলি জিন্না তথা মাউণ্ট বেটেন বেটেন নিজৰ ভাষণ প্ৰদান কৰিলে মাউণ্ট বেটেনী কিন্তু নিজৰ ভাষণক স্পষ্ট কৰি দিছিলে আজি যদিও তেওঁ কৈছিলে আজি যদিও মই কনষ্টি এই কনষ্টিটিউয়েণ্ট এচেম্বলিত নিজৰ ভাষণ প্ৰদান কৰিছোঁ কিন্তু পাকিস্তানৰ জন্ম হ'ব কালিলৈ তেওঁ তেৰ আগষ্ট আৰু চৈধ্য আগষ্টৰ মাজনিশা পাকিস্তানৰ কনষ্টিটিউণ্ট এচেম্বলিত ভাষণ প্ৰদান কৰিছিল আৰু কৈছিলে এদিন পিছত পোন্ধৰ আগষ্টত পাকিস্তানৰ জন্ম হ'ব তাৰপিছত তেওঁ ভাৰতবৰ্ষলৈ আহিছিল আৰু ভাৰতবৰ্ষলৈ আহি ভাৰতবৰ্ষত তেওঁ চৈধ্য আগষ্ট আৰু পোন্ধৰ আগষ্টৰ মাজনিশা ভাৰতবৰ্ষৰ কনষ্টিটুৱেণ্ট এচেম্বলিত ভাষণ প্ৰদান কৰিছিল অৰ্থাৎ পুৰণি যি সংসদ ভৱন সেই সংসদ ভৱনত তেওঁ ভাষণ প্ৰদান কৰিছিল আৰু সেইদিনাখনেই বাৰ বজা মাত্ৰকে চৈধ্য আগষ্টৰ আৰু পোন্ধৰ আগষ্টৰ নিশা বাৰ বজাত চৈধ্য আগষ্টৰ নিশা বাৰ বাজিল পোন্ধৰ আগষ্টত দিনটোৱে ভৰি দিলে সেই মুহূৰ্তত সেইখনটোত নেহৰুৱে নিজৰ ভাষণ আৰম্ভ কৰিছিল তেওঁ কৈছিলে তেওঁৰ ভাষণটোৰ নাম হৈছে শীৰ্ষক হৈছে ত্ৰিছ টুইট ডেষ্টিনী তেওঁৰ ভাষণৰ প্ৰথম লাইনটোৱে হৈছে এট দ্য ষ্ট্ৰক অব দ্য মিড নাইট আ ৱেন দ্য ৱৰ্ল্ড শ্লিপছ ইণ্ডিয়া এ ৱেক্স ইন টু লাইফ এণ্ড ফ্ৰীডম এই বিখ্যাত বাক্যশাৰী নেহৰুৱে আৰম্ভ কৰিছিল আৰু দেশ স্বাধীন হৈছিলে চৈধ্য আগষ্ট আৰু পোন্ধৰ আগষ্টৰ সেই মাজনিশা আৰু ভাৰতবৰ্ষই সেইকাৰণে পোন্ধৰ আগষ্টৰ দিনটো ভাৰতবৰ্ষৰ স্বাধীনতা দিৱস হিচাপে গণ্য কৰে যিহেতু মাউণ্ট বেটেনে এদিন পূৰ্বেই পাকিস্তানৰ কনষ্টিটিউণ্ট এচেম্বিত ভাষণ প্ৰদান কৰিলে জিন্না এদিন পূৰ্বেই ভাষণ প্ৰদান কৰিলে সেইকাৰণে চৈধ্য আগষ্টৰ দিনটো পাকিস্তানৰ স্বাধীনতা দিৱস হিচাপে গণ্য কৰা হয় বুলি একাংশ বিশ্লেষকে ক'ব খোজে এতিয়া আহোঁ তৃতীয়টো থিয়ৰীলৈ তৃতীয়টো থিয়ৰী হৈছে জুন ঊনৈছশ আঠচল্লিছ চনত পাকিস্তানৰ কেবিনেটত এক এক প্ৰস্তাৱ গৃহীত হ'ল সেই সময়ত পাকিস্তানৰ প্ৰধানমন্ত্ৰী আছিল লিয়াকাট আলি খান গৱৰ্ণৰ জেনেৰেল আছিলে মহম্মদ আলী জিন্না আৰু লিয়াকাট আলী খান আছিলে প্ৰধানমন্ত্ৰী লিয়াকত আলী খানৰ পৃষ্ঠপোষকতাত পাকিস্তানৰ কেবিনেটত এটা প্ৰস্তাৱ গ্ৰহণ কৰা হ'ল আৰু প্ৰস্তাৱ গ্ৰহণ কৰি ভাৰতবৰ্ষৰ স্বাধীনতাৰ দিনটোৰ এদিন পূৰ্বে পাকিস্তানে স্বাধীনতা দিৱস উদযাপন কৰাৰ উদযাপন কৰাৰ বিষয়টো উল্লেখ কৰা হ'ল আৰু জিন্নাৰ ওচৰলৈ যেতিয়া সেই প্ৰস্তাৱটো গ'ল জিন্নাই সেই প্ৰস্তাৱত মোহৰ মাৰিলে আৰু তাৰপিছত পাকিস্তানত চৈধ্য আগষ্টত স্বাধীনতা দিৱস উদযাপন কৰাৰ প্ৰথা বা পৰম্পৰা আৰম্ভ হ'ল বুলি একাংশই ক'ব খোজে চতুৰ্থটো থিয়ৰী হৈছে পাকিস্তান আৰু ভাৰতবৰ্ষৰ মাজত সময়ৰ পাৰ্থক্য হৈছে ত্ৰিছ মিনিটৰ ভাৰতবৰ্ষই যিহেতু চৈধ্য আৰু পোন্ধৰ আগষ্টৰ নিশা বাৰ বজাত স্বাধীনতা লাভ কৰিছিল গতিকে ত্ৰিছ মিনিট আগতে পাকিস্তানে স্বাধীনতা লাভ কৰিছিল অৰ্থাৎ চৈধ্য আগষ্টৰ নিশা চাৰে এঘাৰ বজাত আৰু সেইকাৰণেই সেই টাইম ডিফাৰেঞ্চটোৰ কাৰণে বহুতে ক'ব খোজে পাকিস্তানে চৈধ্য আগষ্টত উদযাপন কৰে স্বাধীনতা দিৱস প্ৰিয়দৰ্শক এইকেইটাই মূল কাৰণ যিকেইটা কাৰণৰ ভিত্তিত ধৰা হৈছে ধ ধ ধ ধ ধাৰণা কৰা হৈছে পাকিস্তানে চৈধ্য আগষ্টৰ দিনা স্বাধীনতা দিৱস উদযাপন কৰে কিন্তু দুয়োখন দেশ একে সময়তে স্বাধীন হৈছিল দুয়োখন দেশেই কিন্তু স্বাধীনতা পোৱাৰ সময়ত বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছিলে পাকিস্তানৰ জন্ম হ'ল ধৰ্মৰ ভিত্তিত ভাৰতবৰ্ষৰ সেই সময়ৰ যিসকল নেতৃত্ব তেওঁলোকে ভাৰতবৰ্ষক ধৰ্ম নিৰপেক্ষ কৰাৰ সংকল্প ল'লে কিন্তু সেই সময়ত যিহেতু ব্ৰিটেইনে ধৰ্মৰ ভিত্তিত দেশ বিভাজন কৰিছিল হিন্দুৰ কাৰণে ভাৰতবৰ্ষ ইছলামিক লোকসকলৰ কাৰণে পাকিস্তান ভাৰতবৰ্ষৰ পৰা প্ৰায় এক কোটি লোক স্থানান্তৰ হৈছিলে তেওঁলোক পাকিস্তানলৈ গৈছিলে পাকিস্তানৰ পৰা দুইখন পাকিস্তান ইষ্ট পাকিস্তান ৱেষ্ট পাকিস্তানৰ পৰা সমানেই এক কোটি হিন্দু ভাৰতবৰ্ষলৈ আহিছিল তাৰ সমান্তৰালকৈ ভাৰতবৰ্ষৰ বহু স্থানত পাকিস্তান ইছলামধৰ্মীসকল আৰু হিন্দু ধৰ্মী লোকসকলৰ মাজত তুমুল সংঘাত হৈছিল এক প্ৰাক এক প্ৰকাৰ সমূহ সমূহ সমৰত তেওঁলোক লিপ্ত হোৱা পৰিলক্ষিত হৈছিল যাৰ পৰিপ্ৰেক্ষিতত বহু হাজাৰ হাজাৰ লাখ লাখ লোকৰ মৃত্যু হৈছিলে পাকিস্তানৰ পৰা যিসকলে ভাৰতবৰ্ষলৈ আহিছিল পাকিস্তানত তেওঁলোকে সৰ্বোচ্চ ত্যাগ কৰি ঘৰ বাৰী ত্যাগ কৰি হিন্দুসকল ভাৰতবৰ্ষলৈ আহিবলগীয়া হৈছিল ভাৰতবৰ্ষত বহু বছৰ তেওঁলোক শৰণাৰ্থী হিচাপে থাকিবলগীয়া হৈছিল তাৰপিছত ভাৰত চৰকাৰৰ পৃষ্ঠপোষকতাত নেহেৰুৰ হস্তক্ষেপত সকলোকে ভাৰতবৰ্ষত স্থায়ীভাৱে আশ্ৰয় প্ৰদান কৰা হৈছিল অনুৰূপ ধৰণে পাকিস্তানৰ পৰাও ভাৰতবৰ্ষ ভাৰতবৰ্ষৰ পৰাও নতুন ৰাষ্ট্ৰ পাকিস্তানলৈ বহুলোক গৈছিল ভাৰতবৰ্ষত সকলো সৰ্বোচ্চ ত্যাগ কৰি সৰ্বোচ্চ এৰিয়া পাকি নতুন দেশখনত শৰণাৰ্থী হিচাপে থাকিবলগীয়া হৈছিল সেই ইতিহাস আৰু আজিৰ দিনটোত ভাৰতবৰ্ষক যি বিভীষিকাৰ দিৱস হিচাপে উদযাপন কৰা বিভীষিকা দিৱস হিচাপে স্মৰণ কৰা হয় আৰু ইতিমধ্যে এক পাৰ্টিচন মিউজিয়াম দেশ বিভাজনৰ যি এক সংগ্ৰহালয় বা যাদুঘৰ নিৰ্মাণ কৰি তোলা হৈছে অমৃতসৰত অমৃতসৰ এনে এখন এনে এক স্থান বা এনে এখন চহৰ যিখন চহৰ সেই পাৰ্টিশ্যনৰ দিনকেইটাৰ ভীভীষিকাৰ জীয়া সাক্ষী এই সন্দৰ্ভত বহুতে বহু গ্ৰন্থ ৰচনা কৰিছে বোলছবি নিৰ্মাণ হৈছে যিবোৰ গ্ৰন্থ গ্ৰন্থত বা বোলছবিত সেই জীয়া বোলছবিত জীয়া ছবিখন জীৱন্ত ৰূপত দেখুওৱাৰ চেষ্টা কৰা হৈছে অন্য অন্যতম গ্ৰন্থসমূহ হৈছে ট্ৰেইন টু পাকিস্তান খুস্মন সিঙৰ পিঞ্জৰা হৈছে অমৃত প্ৰীতমৰ অন্যতম এখন গ্ৰন্থ যিখন গ্ৰন্থ যি দুখন গ্ৰন্থৰ পটভূমি হৈছে দুয়োখনেই উপন্যাস যি দুখন উপন্যাসৰ পটভূমি হৈছে পাৰ্টিচন ধৰ্মৰ ভিত্তিত পাৰ্টিচন আৰু হিংসুক হৈ পৰিছিল মানুহ এজনে আনজনৰ যেন প্ৰাণ ল'বলৈ উদ্যত হৈ হৈ পৰিছিল সেই সময়ত কিন্তু যি যিমানেই সময় বাগৰি গ'ল হাম কাটিলে সেই বিভীষিকাৰ হাম কাটিলে আন এক কথা ব্ৰিটেইনে কিন্তু ভাৰতবৰ্ষক স্বাধীন কৰিব বিচাৰিছিল জুন ঊনৈছশ আঠচল্লিছ চনত জুন ঊনৈছশ আঠচল্লিছ চনত ভাৰতবৰ্ষক স্বাধীন কৰিব বিচাৰিছিল কিন্তু মাউণ্ট বেটেনেই তাৰিখটো আগুৱাই লৈ গৈছিল মাউণ্ট বেটেনেই পৃষ্ঠ মাউণ্ট বেটেইনেৰে পৃষ্ঠপোষকতাত পোন্ধৰ আগষ্টৰ তাৰিখটো চয়ন কৰা হৈছিল বাছি লোৱা হৈছিল ভাৰতবৰ্ষক স্বাধীনতা প্ৰদান কৰিবলৈ ইয়াৰো কাৰণ বিভিন্নজনে বিভিন্ন বুলি কয় সেই সময়ত যিনা যক্ষ্মা ৰোগত আক্ৰান্ত হৈছিল আৰু যক্ষ্মা ৰোগৰ সেই সময়ত চিকিৎসা নাছিল আৰু তেওঁ তেওঁ ধাৰণা কৰি লৈছিল তেওঁলোক তেওঁ বেছিদিন জীয়াই নাথাকে বুলি গতিকে জিন্না যাতে এখন স্বাধীন দেশৰ মুৰববী হ'ব পাৰে সেইকাৰণেই ডেটটো আগবঢ়াই লৈ যোৱা হৈছিল বুলি বিভিন্নজনে ক'ব খোজে কিন্তু জিন্নাই নিজৰ আত্মজীৱনীত সেই কথা উল্লেখ কৰা নাই বা কাকো সেই কথা কৈ যোৱা নাই তেনেধৰণৰ বিভিন্ন ঘটনা বিভিন্ন বুৰঞ্জী সন্নিৱিষ্ট হৈছে ভাৰতৰ স্বাধীনতাৰ সৈতে স্বাধীনতাৰ লগত ভাৰত দ্বখন দ্বিতীয়ও হৈছিল ভাৰত আৰু পাকিস্তান হৈছিল পুনৰ ঊনৈছশ এসত্তৰ চনত ভাৰতবৰ্ষৰ সেনাৰ প্ৰাণৰ বলিদানৰ ফলত পাকিস্তান দিখণ্ডিত হৈ বাংলাদেশ আৰু পাকিস্তান পাকিস্তানটো আছিলেই বাংলাদেশৰ জন্ম হৈছিল সেয়া বুৰঞ্জীৰ পৃষ্ঠা পোন্ধৰ আগষ্ট কালিলৈ কাইলৈ পোন্ধৰ আগষ্ট ভাৰতবৰ্ষই উদযাপন কৰিব আঠসত্তৰ সংখ্যক স্বাধীনতা স্বাধীনতাই আঠসত্তৰ বছৰ গৰুকি গ'ল গতিকে সেই স্বাধীনতা দিৱসৰ সকলোকে অভিনন্দন জ্ঞাপন কৰিলোঁ তাৰ সমান্তৰাল স্বাধীনতা দিৱসৰ প্ৰতিটো খবৰ আপোনালোকক জনাই যাম প্ৰধানমন্ত্ৰীয়ে কালিলৈ লালকিল্লা কালিল কিল্লাৰ পৰা নিজৰ ভাষণ প্ৰদান কৰিব সেই ভাষণৰ প্ৰতিটো কথা আপোনালোকক জনাম প্ৰতিটো বিন্দু আপোনালোকক জনাম প্ৰতিটো কথাৰ বিশ্লেষণ আপোনালোকক আগবঢ়াম আজি পাকিস্তানৰ স্বাধীনতা দিৱসৰ দিনা পাকিস্তানে কিয়নো চৈধ্য আগষ্টৰ দিনাখন স্বাধীনতা দিৱস উদযাপন কৰে সেই সেই কথাৰ উত্তৰ বিচাৰি উত্তৰ দিবলৈ প্ৰয়াস কৰিলোঁ আমাৰ এই বিশ্লেষণ কেনেফালে জনাব মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব সমান্তৰালে আপোনালোকে আমাৰ পৰা কি বিষয়ত বিশ্লেষণ কৰে সেই বিষয়ে অৱগত কৰিব আমাৰ ফেচবুক চেনেল আৰু ইউটিউব ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি পেজত প্ৰৱেশ কৰি আমাক যি কমেণ্ট বক্স সেই কমেণ্ট বক্সত মন্তব্য দিব পাৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি তাৰ সমান্তৰালে দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ